নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকলে যে প্ৰথমটো খবৰেই হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ছয় অক্টোবৰত বিটিআৰত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে অহা ছয় অক্টোবৰত বিটিআৰত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে প্ৰয়াত বিধায়ক কমেন্ত বসুমতাৰীৰ প্ৰতি সন্মান জনাই স্থানীয় বন্ধ ঘোষণা কৰা হৈছে সেই অনুসৰি কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি তামোলপুৰত বন্ধ থাকিব শিক্ষানুষ্ঠানৰ লগতে চৰকাৰী কাৰ্যালয় উল্লেখ্য যে তিনি অক্টোবৰত শেষ নিশ্বাস ত্যাগ কৰিছিল মাজবাট সমষ্টিৰ প্ৰাক্তন বিধায়ক কমেন্ত বসুমতাৰীয়ে দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত হৈ সোমবাৰে শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন বিধায়কগৰাকীয়ে মাজবাট সমষ্টিৰ পৰা দুবাৰকৈ নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল বসুমতাৰীয়ে দুই নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং শোকাবহ ঘটনা সংঘটিত হৈছে পূজালৈ গৈ থকাৰ সময়তে তীব্ৰবেগী বাহনৰ খুন্দাত কৰুণ মৃত্যু কণমানিৰ পূজাৰ উৎসাহৰ মাজতে এক শোকাবহ ঘটনা সংঘটিত হৈছে পূজালৈ গৈ থকাৰ সময়তে তীব্ৰবেগী বাহনৰ খুন্দাত কৰুণ মৃত্যু এটি কণমানিৰ সোণাৰী সৰুপথাৰত অষ্টমীৰ দিনা সংঘটিত হয় এই কৰুণ ঘটনাটো পৰিয়ালৰ সৈতে পূজা চাবলৈ গৈ পথৰ দাঁতিত ৰৈ থকা অৱস্থাতে এখন তীব্ৰবেগী বলেৰো বাহনে মহতিয়াই নিয়ে কণমানিটোক দুৰ্ঘটনাটোত ফলত নিহত হয় তনুজ গগৈ নামৰ লোকজনৰ বাৰ বছৰীয়া পুত্ৰ সন্তানটি জানিব পৰা মতে সাপে সাতি দিশৰ পৰা সোণাৰী অভিমুখী এখন তীব্ৰবেগী বলেৰো পিকআপ বাহনে এটি পৰিয়ালে পূজা চাবলৈ আহি পথৰ কাষত ৰৈ থকা অৱস্থাত এটি কণমানি শিশুক মহতিয়াই লৈ পলায়ন কৰে ফলত গুৰুতৰভাৱে আহত হয় তনুজ গগৈ নামৰ লোকজনৰ বাৰ বছৰীয়া পুত্ৰ সন্তানটি দুৰ্ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় সোণাৰীৰ বিধায়ক ধৰ্মেন্দ্ৰ কোঁৱৰ বিধায়কজনে ততাতৈয়াকৈ শিশুটিৰ চিকিৎসাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে ঘটনা সন্দৰ্ভত সোণাৰী আৰক্ষীক অৱগত কৰা হৈছে যদিও বৰ্তমানেও বলেৰো বাহনখনক জব্দ কৰিব পৰা নাই তিনি নম্বৰ খবৰটি হৈছে আজি মহানগৰীত ছয়টাকৈ ঘাটত হ'ব প্ৰতিমা বিসৰ্জন বিশেষ ট্ৰেফিক নিৰ্দেশনা জাৰি কৰা হৈছে আজি বিজয়া দশমী এই উপলক্ষে মহানগৰীত ছয়টাকৈ ঘাটত হ'ব প্ৰতিমা বিসৰ্জন ইয়াৰ বাবে প্ৰস্তুত হৈছে প্ৰশাসন যান বাহন আৰক্ষীয়ে আজি প্ৰতিমা বিসৰ্জনৰ দিনটোৰ বাবে বিশেষ ট্ৰেফিক নিৰ্দেশনা জাৰি কৰিছে নিৰ্দেশনা অনুসৰি চানমাৰী দিশৰ পৰা অহা বাহনসমূহ টি চি পইণ্টৰ পৰা এম চি ৰোড হৈ যাব টকৌবাৰী পল্টন বজাৰ ৰিহাবাৰী লাল গণেশ দিশৰ পৰা অহা বাহনসমূহ বি কে কাকতি ৰোড পাণ বজাৰ অভাৰব্ৰিজ হৈ আহিব পাৰিব এ কে আজাদ ৰোড নেপালী মন্দিৰ হৈও যাব পাৰিব বাহনসমূহ কুমাৰ পৰা আনগাঁও দিশৰ পৰা অহা বাহনসমূহ এটি ৰোড হৈ আহিব লাগিব ৰাজগড় ভঙাগড় দিশৰ পৰা আহিবলগীয়া বাহনসমূহ টি চি পইণ্ট এম জি ৰোড হৈ আহিব লাগিব ইফালে গণেশগুৰি দিছপুৰ কাহিলীপাৰাৰ দিশৰ পৰা অহা বাহনসমূহ আৰ জি বৰুৱা ৰোড গুৱাহাটী ক্লাব হৈ আহিব লাগিব বি বৰুৱা পথাৰে কোনো প্ৰতিমা কঢ়িওৱা বাহন আহিব নোৱাৰিব ভৰলুমুখ ফটাশিলৰ দিশৰ পৰা অহা বাহনসমূহ এটি ৰোড হৈ পাণ্ডুলৈ যাব আনহাতে পাণ্ডু ঘাটৰ বাবে পৃথক পথ নিৰ্দেশনা প্ৰদান কৰা হৈছে মালিগাঁও চাৰিআলিৰ পৰা পাণ্ডু দিশলৈ যাব নোৱাৰিব কোনো প্ৰতিমা কঢ়িওৱা বাহন আদাবাৰী তিনিআলিৰ পৰা পাণ্ডু পৰ্ট হৈ সোমাব লাগিব বাহনসমূহ বিসৰ্জনৰ দিশত শদিলাপুৰ ছয় নং কলনী হৈ জালুকবাৰী দিশলৈ যাব লাগিব ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰৰ খবৰটি হৈছে জম্মু কাশ্মীৰত অসম সন্তান আই পি এছ বিষয়া হেমন্ত কুমাৰ লোহিয়াক ডিঙি চেপি হত্যা অমিত শ্বাহৰ ভ্ৰমণৰ সময়তে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে জম্মু কাশ্মীৰত কৰ্মৰত অসম সন্তান আই পি এছ বিষয়া হেমন্ত কুমাৰ লোহিয়াক সোমবাৰে ডিঙি চেপি হত্যা কৰা হয় এই হত্যাকাণ্ডৰ দায়িত্ব স্বীকাৰ কৰিছে লস্কৰ ই তৈবাৰ ভাৰতীয় শাখা পিপলছ এণ্টি ফেচিষ্ট ফৰ্চে উল্লেখ্য হেমন্ত কুমাৰ লোহিয়াই জম্মু কাশ্মীৰৰ কাৰাগাৰৰ আৰক্ষী সঞ্চালক ৰূপে কৰ্মৰত আছিল লোহিয়াক তেওঁৰ পৰিচাৰক ইয়াছিৰ আহমেদে হত্যা কৰাৰ সন্দেহ কৰা হৈছে ইয়াছিৰৰ এখন ডায়েৰী উদ্ধাৰ কৰাৰ পিছত তেওঁ মানসিকভাৱে হতাশাগ্ৰস্ত বুলি আৰক্ষীয়ে সন্দেহ কৰিছে আৰক্ষীয়ে লগতে লস্কৰ ই তৈবাৰ লগতে ইয়াছিৰৰ কি সম্পৰ্ক আছিল তাৰ তদন্তও কৰি আছে ইফালে লোহিয়াৰ মৃত্যুত অসম আৰক্ষীয়ে গভীৰ দুখ প্ৰকাশ কৰে টুইটযোগে অসম আৰক্ষীয়ে ঘটনাত শোক প্ৰকাশ কৰিছে
উল্লেখ যে গৃহমন্ত্রী অমিত শাহে জম্মু কাশ্মীর ভ্রমণের সময়তে লুহিয়াক হত্যা করা হয়েছিল আর লস্কর ই তৈবাই ইমান কটকটিয়া নিরাপত্তার মাজত কেন্দ্রীয় গৃহমন্ত্রীর ভ্রমণের বাবে এয়া এক সরু উপহার বলে কটাক্ষ করে। এনে কারণতে জম্মু আর রজৌরি জেলাত অমিত শাহর ভ্রমণের সময়ত ইন্টারনেট সেবা বন্ধ করে দিয়া হয়েছে। ইয়ার লগতে দর্শক সকল পাছরটো খবরে হৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অকস্মাত আরক্ষীর উপর আরক্ষীক ধমক দিছে। কিয় এই ধমক দিছে আপনার এই মুহূর্তে দেখাবলে লৈছো সেই দৃশ্যাংশ আপনার স্ক্রিনত নিশ্চয় দেখিবলে পাৰিছে সেই দৃশ্যাংশ আর সেই ভিডিও এই মুহূর্তে আপনার দেখাই লোলে বিচার ইয়ারতে দর্শক সকল ছয় নম্বর খবরটি হয়েছে পূজাস্থলীত দলে বলে প্রবেশ গজরাজর হোটেল দোকানের জিলাপি খাই পুনের গমন বনাঞ্চল নুমলীগড়ত পূজাস্থলীত সোমাল গজরাজ দলে বলে দিন দুপুরতে পূজা চাবলে আহিল শতাধিক বন্য হস্তি মিঠাইর দোকানত বনাই থাকা জেলেপির ললে সাদ হয় চৌদিশে পূজার আনন্দর মাজতে আজি নুমলীগড়ের অভয়জান অঞ্চলের এখন পূজা মণ্ডপর চৌহদত সুমাই পালিসহ বন্য হস্তির একটা বৃহৎ যাক। দিনের ভাগতে অঞ্চলট হাতির জাকর প্রবেশ ঘটাত সকলে দৌড়ি পলায়ন করে। হাতির জাকটে পূজা মণ্ডপর হোটেল দোকানের সামগ্রী ভক্ষণ করে মণ্ডপর মাজেরে সুমাই 39 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করে গতি করে নামবর বনাঞ্চলের দিকে। ঘটনাক লৈ অঞ্চলটোত কিছু সময়ৰ বাবে আতংকময় পৰিৱেশে বিৰাজ কৰে। বন্য হস্তিৰ প্ৰৱেশত পূজাস্থলীত থকা লোকসকলৰ মাজত লাগে হোৱা দোৱা। ইয়াৰ লগতে দৰ্শকসকল সাত নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ জম্মু কাশ্মীৰৰ উধামপুৰত আঠ ঘণ্টাত দুটাকৈ বোমা বিস্ফোৰণ সন্ত্ৰাসবাদী ষড়যন্ত্ৰৰ সন্দেহ নিৰাপত্তা বাহিনী মোতায়ন কৰা হৈছে। পুৱাৰ ভাগত জম্মু কাশ্মীৰৰ উধামপুৰত জেলার পুরনি বাস স্ট্যান্ডত রখাই থাকা বাসত সংঘটিত হয় আন এক রহস্যজনক বিস্ফোরণ। যা আন ঘণ্টাত এনে ধরনের দ্বিতীয়টো বিস্ফোরণ সংঘটিত হয়েছে কিন্তু ঘটনাটোত কোনো লোক আহত বা হতাহতি হওয়া নাই বলে জানিব পৰা গৈছে। প্রারম্ভিক তদন্তর অন্তত জম্মুজনের অতিরিক্ত ডিজিপি মুকেশ সিংয়ে কয় প্রাথমিক তদন্ত অনুসরি ইআইডি বিস্ফোরণ যেন লাগে তদন্ত চলি আছে। এইবর আছিল উচ্চ তীব্রতা সম্পন্ন বিস্ফোরণ আঠাযুক্ত বোমা হব পাৰে। সূত্র অনুসরি উধামপুরত সংঘটিত হওয়া বিস্ফোরণের তদন্তর রাষ্ট্রীয় অনুসন্ধান সংস্থার এটা দল প্রেরণ করা হয়েছে। ফরেন্সিক বিশেষজ্ঞ সকলেও এনআই দলের সৈতে সেই স্থানত উপস্থিত হব। ইফালে সেনার বোমা নিষ্কাশন স্কোয়াডর তদন্ত অব্যাহত আছে। এটা ডক স্কোয়াডও বিস্ফোরণস্থলীত উপস্থিত হয়েছে। জেলাখনত দুটাকৈ বিস্ফোরণ সংঘটিত হওয়ার সময়তে উধামপুর কংগ্রেসের পরামর্শদাতা প্রীতি খাজুরিয়ার নেতৃত্বত স্থানীয় লোকে জেলা প্রশাসনের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে। যা নিশা হওয়া বিস্ফোরণস্থলীর মাত্র 4 কিলোমিটার নিলগতেই সংঘটিত হয় দ্বিতীয়টো বিস্ফোরণ। দর্শক সকল 8 নম্বর খবরটি হয়েছে এটা ভাল খবর রিটায়ারমেন্টের বয়স পেনশনের ধন বৃদ্ধি হওয়ার সম্ভাবনা ডাঙর সিদ্ধান্ত লওয়ার পথত কেন্দ্রীয় সরকার। পেনশন কর্মচারী সকলে ভাল খবর পাব পাৰে কিয়নো নিম্নতম পেনশনের পরিমাণ বৃদ্ধি হব পাৰে। প্রধানমন্ত্রীর অর্থনৈতিক পরামর্শদাতা সমিতিয়ে কৈছে যে জনসাধারণের কর্ম বয়স বৃদ্ধি করব লাগে। 2050 চনলৈ বিশ্বব্যাপী মুঠ জ্যেষ্ঠ নাগরিকর সংখ্যা হব 32 কোটি যার অর্থ হৈছে মুঠ জনসংখ্যার 19 শতাংশতকৈ অধিক জ্যেষ্ঠ নাগরিক হব। 2019 চনত মুঠ জনসংখ্যার 10 শতাংশ অর্থাৎ 14 কোটি লোক জ্যেষ্ঠ নাগরিকর শ্রেণীত থাকিব। কর্মচারীর বয়স বৃদ্ধি হওয়ার লগেলগে সার্বজনীন পেনশন আরম্ভ করিব লাগে। এক প্রতিবেদন অনুসরি যিয়ে পরামর্শ দিয়ে যে উপদেষ্টা সমিতিয়ে 2000 টাকা দিব লাগে। প্রধানমন্ত্রীর অর্থনৈতিক পরামর্শদাতা সমিতির সদস্য সকলে জানিব পাৰিছে যে দেশের জ্যেষ্ঠ নাগরিক সকলক সুরক্ষা দিয়ার বাবে এই পদক্ষেপ লওয়া হয়েছে। যদি কর্মচারী সকলের কর্ম বয়স বৃদ্ধি করা হয় তেওঁলোকৰ কামৰ মানদণ্ড বৃদ্ধি কৰিবলৈ কর্মচারী সকলের বয়স 50 বছর হলেহে দক্ষতা বিকাশ বা কামৰ মানদণ্ড বৃদ্ধি কৰিবলৈ কোৱা হৈছে। যদি কর্মচারী সকলের কর্ম বয়স বৃদ্ধি করা হয় তেওঁলোকৰ কামৰ মানদণ্ড বৃদ্ধি কৰিবলৈ কর্মচারী সকলের বয়স 50 বছর হলেহে দক্ষতা বিকাশ বা কামৰ মানদণ্ড বৃদ্ধি কৰিবলৈ কোৱা হৈছে।
প্ৰতিবেদনখনত এইটো কোৱা হৈছে যে কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰে এটা নীতি প্ৰস্তুত কৰিব লাগে যাতে এটা উন্নয়নৰ ৰোডমেপ প্ৰস্তুত কৰিব পৰা যায় যিসকলে বিদেশত কাম কৰে তেওঁলোকক প্ৰশিক্ষণ দিব লাগে আৰু যিকোনো কামৰ বাবে উপযুক্ত কৰিব লাগে দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ